এইটো জনম তই চাইকেলৰ ব্ৰেকডাল লগাবলৈ টাইম পাবিনে? আশা কমেই দেখিছো, ই কিজানি মৰাৰ পিছতো জম দি তোকো টাইম নাই বুলি কৈ উভতাই পঠাব। এই তহঁতে মোক কিয় লাজ দিব ধৰিছ? এতিয়া কোৱাৰ কাৰণে তোৰ লাজ লাগিছে? এইমাত্ৰ যদি মই চাইকেলত নধৰিলো হয়, থনক যে প্ৰচণ্ড খুন্দা এটা মাৰিলি হয়, সেইটো কথা ভাবিছনে নাই? অ সখী, কি হে ও ব্ৰেকডাল এতিয়াও লগোৱাই নাই নেকি? এ জানাই দেখোন, একেবাৰে টাইম পোৱা নাই। আজি তই অহা কাৰণেহে অকণমান টাইম উলিয়াই ইয়ালৈ আহিছো। আৰু আমাৰ মাষ্টৰৰ টকাকেইটা দিবলৈও মই টাইম পোৱা নাই। এনেইতো খাবলৈ টাইম পোৱা নাই। অ চামেলি, অ মামা, এতিয়া যোৱাগে যোৱা, ধনহঁতৰ ঘৰৰ পৰা সোনকালে আহাগৈ। আৰু ধন, অ মামা, তুমি ৰাতি ইয়াত ভাত খাবা। হ'ব দে, যোৱা। ধন, তই অলপ ইয়াতে ৰৈ দে, মই ভিতৰৰ পৰা আহিছো। যা। তৰণিকাই, তই মোক কথা এটা কচোন, তই এনে জন্ম হবলৈ টাইম কেনেকে পাইছিলি? চুপ
মিছা মাতিব আহিছো হে এই মাত্র থানাত নি গুড় বিতন দিম এই মরক চিনি বনাই নাই বড় স্যার কি নাই বড় স্যার আপনি চিনি বনা বড় স্যার চুপ ধেমলি করিব আহিছো এতি কব নিজর গুষ্টির নাম পড়ি যাবি তুই ধর কারণ ধর আজ পুরো মন না হাবলি খ বড় স্যার না না বড় স্যার নাই নাজানো সম্ভব মামা খবরটো সি কৰবাত পালে এনে সি ভয়া তোর তাতে আগতে পুলিশৰ ভয় দেখুৱাইছো হা এইবিলাক বাদ দিয়ক আপুনি মোক কিয় মাতিছিলে কওক টুকনু আকৌ মই কেতিয়া মাতিলো আরে ই দেখোন আমাৰ ঘৰত গৈ আপুনি মোক মতা বুলি কৈছিলে এনে এবাৰ কব হে পালো তাই একেবাৰে দৌৰি ওলাই আহিল হব আজি পৰা নাহো ওহে খং কৰিছ কিয় কওক কথা এটা শুনিছো কি কাইলৈ বোলে তোক চাবলৈ ল'ৰা এটা আহিব এই মামাটোৰ মানে বেলেগ কাম নাই আৰু ইয়ালৈ যিমান বাৰে আহে মোলৈ এটা আনিবই মানে ঐ তই মোক কোৱাই নাই যে এইবাৰ মানে তই বিয়া হবেই ন তোক কথাটো কবৰ কাৰণে তো এই ৰাতিখন মই তোৰ ঘৰলৈকে আহিছো ৰাতিটোৰ ভিতৰতে তই যি কৰা কৰ মুঠৰ ওপৰত অইন কেইবাৰৰ দৰে এইবাৰো যাতে ল'ৰা পলাব লগা হয় চামেলি তই কি এই জনমত বিয়া নহওঁ বুলিয়ে ভাবিছ নেকি মই বিয়া হৈ যোৱাৰ পিছত কি হ'ব সেইটো দেখোন আপোনাক সেইদিনাখন কৈছোৱে চামেলি সেইবুলি আৰু তই জীৱনটো এনেকৈয়ে কটাবিনে বাকীবোৰ সময়ে ক'ব খুৰি সেই অতীতবোৰ মই আজিও পাহৰিব পৰা নাই ৰাতিৰ সপোনতো মগজুত সুন্দিয়া থকা সেই অতীতবোৰ লগত লৈ মই সংসাৰ কৰিব নোৱাৰোঁ খুৰি কিন্তু চা প্ৰত্যেক মাক দেউতাকে বিচাৰে তেওঁৰ সন্তানৰ বিয়াখন ধুমধামেৰে পাতিব তই তোৰ মা দেউতাক এইখিনি আনন্দ নিদিবিনে খুৰি ঘৰতো মা দেউতাই সেই একেবোৰ কথাকে কৈ কৈ মোৰ মূৰটো গৰম কৰি দিছে আপুনিতো কমচে কম এইবোৰ কোৱাই ৰক সকলোবোৰ জানি বুজি আপুনি যদি একেবোৰ কথাই কৈ থাকে মোৰ মনটো কেনেকুৱা লাগে ভাবকচোন হ'ব দে মই নকওঁ আৰু কিন্তু চা কেনেবাকৈ যদি তোৰ দেউতাৰে মই তোৰ কথা সকলোবিলাক জানিও মনে মনে থকা বুলি জানে তেতিয়া কিন্তু বৰ বেয়া কথা হ'ব বুজিছ আপুনি কিয় চিন্তা কৰিছে মই আপোনাক বিপদত নেপেলাওতো অ' ৰামা হয় কি ভাবি আছা প্লেনিং কি প্লেনিং বাপেৰক খেদা হে কি বকি আছ এইবোৰ ইয়েছ পাই গ'লো পাই গ'লো ই পাগল হ'ল নেকি হুৰি চামেলি পাই গলো কালি কেৱল ল'ৰাজনক আহি ল'ব দে কি প্লেনিং নকওঁ কিয় এটা সাংঘাতিক প্লেনিং
ৰাতি পোহৰ হলে ৰাম কৃষ্ণ লৰা আহি পালে হৰি মূৰৈ সোনকালে উঠা বাইদেউ। ৰাম কৃষ্ণ এইবাৰতো উপায় নাই, ৰাম কৃষ্ণ লৰাখে দিবলৈ হৰি মূৰৈ মামা যে আছে ৰৈ। ঐ তোৰ ফূৰ্তি লাগিছে হা, এই ৰাতিপুৱা ৰাতিপুৱা তাই বিয়াৰ গীত গাব ধৰিছে। তাকো তাকো নিজেই লিখা। তই ৰাতিপুৱা ৰাতিপুৱা পঢ়িব লাগে নে নে বিয়াৰ গীত গাব লাগে হা? মোৰ বিয়া খাবলৈ তাইৰ গাত ততে নাই, দৰা কিজানি ঘৰৰ পৰা ওলোৱাই নাই, তাই মোক বিয়া দিলেই। এনেও এইবাৰ তই বিয়া হ'বই লাগিব, কাৰণ মামাই ল'ৰা আনিব, তইতো খেদিব নোৱাৰ। ঐ কি হ'ল, এইবাৰতো তোক ঘৰৰ পৰা বাহিৰ হ'ব নিদিয়ে, কি কৰিবি এতিয়া, কেনেকৈ খেদিবি? এইবাৰো চকু ওলোটাই দিম, মামাই তাতেই ৰামচৰ দিব। আৰু মই গম পোৱা মতে ল'ৰাজনে তোক পচন্দ কৰিছে, কাৰণ মামাই ফটো দেখুৱাইছিল। মই বিয়া হৈ গ'লে তোৰ বৰ ফূৰ্তি লাগিব নহয়নে? ধনৰ লগত মনে মনে তই গাঁও ফুৰিব পাৰিবি, পঢ়াৰ সময়ত তই ধনৰ কথা ভাবি টাইম পাছ কৰিব পাৰিবি। আয়ো কি বিন্দাচ লাইফ হ'ব তোৰ। তোৰ এই আশাবোৰ আশা হৈয়ে ৰ'ব সোনজনী, কাৰণ ধনে ল'ৰা খেদাৰ প্লেনিং কৰি থৈ দিছে। কি মানে, এইবাৰো ল'ৰা পলোৱাটো খাটাং? অঁ কি বুলি ভাবিছা হা, মামা যদি ডালে ডালে আমি পাতে পাতে। কেনেবাকৈ মামাই গম পাব লাগিলেই তহঁত দুয়োটাকে ভালে পালি দিব। ইমান সহজতে গম পাব নিদিওঁ, যদি মই কৈ দিওঁ তোৰ গোটেই হিষ্ট্ৰী দেউতাক কৈ দিম। সেইকাৰণে মোৰ বিপৰীতে নাযাবিও শুন। চামেলি শেৱালি, অ' বাইদেউ তই বিয়া হৈ গ'লে মই কাৰ লগত থাকিম? মই আজি বিয়া নহয়ও শেৱালি, আজি তাইক চাই যাবলৈ দে, বিয়াৰ দিনাখন কান্দিবি। দেখিছানে মা, মই বিয়া হৈ যাম বুলি তাইৰ কিমান দুখ লাগিছে। হ'ব, তহঁতক আৰু বুজিবৰ বাকী নাই, যা তহঁত দুয়োজনীয়ে সোনকালে গা পা ধুই আজৰি হৈ ল, আৰু কোনোবা এজনীয়ে গৈ লাহৰী আৰু পাখেৰীক মই মাতিছো বুলি কৈ আহিবি। মই লাহৰী পেহীক মাতিব যাম। হ'ব আই, তাই ফূৰ্তি নচ কিয়? ঐ যা সোনকালে উঠ যা। কি যে হ'ব নহয় ইহঁতৰ লগত। হেল্ল' অমৰ, মই তোমাৰ মোবাইলত লোকেশ্যনটো পঠাই দিছো, কিবা অসুবিধা হ'লে ফোন কৰি ল'বা। হা অ কি কৈছা? নাই নাই নাই, চিন্তা কৰিবলগীয়া একো নাই, ইণ্টাৰনেটে যদি কাম নকৰে মোক ফোন কৰি ল'বা। অঁ অঁ, যলৈকে নেটে কাম কৰে বিন্দাছ আহি যাবা, হয়তো গাঁৱত সোমোৱাৰ পিছত কিবা প্ৰব্লেম দিব পাৰে, তথাপিও চিন্তা নোহোৱাকৈ আহি যাবা। হা অঁ অঁ অঁ, পিছে ঘৰৰ পৰা কেতিয়া ওলাবা? হ'ব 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 দিয়া, একো নাই আহি যোৱা, ঘৰৰ পৰা ওলাওঁতে কেৱল মোক এটা ফোন কৰিবা। অঁ ঠিক আছে ঠিক আছে, তুমি ৰেডি হোৱা। অঁ ৰাখিছোঁ ৰাখিছোঁ দিয়া, ঠিক আছে তুমি ৰেডি হোৱা। সোনকালে বাচা কুটা কৰিবলৈ দিয়ক। ও লড়া পিছে কেতিয়া আহি পাব? এ সখী, হে আহি পাব আৰু অলপ পিছতে।
মাষ্টৰ এইবাৰ কিন্তু বিয়াখন খাব পাম বুলি আশা কৰিলো আৰু বুঝিছ হেৰি এই সময় থাকোঁতে এই 200 টকা লৈ থৈ দে বাকীখিনি বিয়াৰ সময়ত সময় পালে দিম সখী 200 টকা কিহৰ 200 এ চাইকেলৰ চাইকেলৰ বোলো টাইম পাওঁতে দি দিওঁ তোৰ পইচাৰ কাৰণে মই আশা কৰি থকা নাই এইটো ল এইটোৰে ব্ৰেকডালকে লগাই ল এ ব্ৰেক লগাবলৈ টাইম পালেহে কিবা কৈ আজি তোক টকাকেইটা দিবলৈ সময়টো কিবা কৈ উলিয়াইছো তাকো তোক নালাগে মোৰ টকাকেইটা তই আশা কৰি থকা নাই মই বুজিছো কিন্তু মোৰোতো এটা প্ৰেষ্টিজৰ কথা আছেতো নে কি কোৱা এই হব যা দুপৰীয়া আমাৰ ঘৰত ভাতকেইটা খাই যাবি হব হব টাইম পালে নিশ্চয় আহিম সখী এতিয়া আহোঁ হব এই আহিবা কিন্তু দুপৰীয়া অঁ হব হব এইটো জনামত টাইম নাপাবই কি জানি দেখা নাই প্ৰত্যেকে সুধি মৰিছে জি এনে এবাৰ কলো দে দে তই খাই ল কলেদি খোৱা নাই মই হে তেনেহলে এইবোৰ কি এইগিলা কল নহয় পচা কল তথাপিতো মনৰ শান্তিৰে নে হাগা এই একো নাই দে ভালে হ'ল পকা পচা বুলি একো কথা নাই মনৰ শান্তিটোহে মেইন কথা পিছে এই ৰাতিপুৱাতকে মোৰ বিয়াই আৰু ৰ তোক বোলে আজি কোনোবা আপাই চাবা আহিব অ তাকে মায়েতো সোনকালে মাতিছে বল যাওঁ হ'ব দি কিয় নাযাওঁ এই যাওঁ যাওঁ একেলগে যদি তোৰ বেলেগ কাম নাই বল সোনকালে ইয়ে মোৰনো কি কাম পিছে তোক কৰি থাকিম যাওঁ পিছে তোৰ আজি আপাহেঁতৰ প্লেনিংটো কি ধনে প্লেনিং কৰি থৈ দিছে বল আজি মজা লাগিব এ হয় নেকি যাওঁ সোনকালে যাওঁ যাওঁ বোলা তেনেকুৱা নহয় চহৰৰ ল'ৰা তাতে আকৌ চৰকাৰী চাকৰি কৰে অলপ ষ্টেণ্ডাৰ্ডটো মিলাব গৈছো আৰু তোমাক আকৌ সাধাৰণভাৱেহে বেছি ভাল লাগে দাদা তোমাৰ কবিতা লিখা কথাটো এবাৰ চাব দিবানে কিয় নোৱাৰিবা আহা আকৌ আহা বহা দুর্নীতি করি দমন